Hi guys, pernah suka kerja di sini? Apa lakukan more orang atau video lain? Mau aja di ghot ya su? Kali ya hari palu di duty pak, tuh aja ghot lagi buat ghot lagi, kalau kok nggak tahu, kayak jago lagi nggak? Tapi ya baik kisuman kama sih, si kama kini mau pending hoi gol, mau nggak tahu aja tuh hari pas saya tadi ulah jam goduli hatta atau rumahi, rumahnya apa yang kau boleh? Tapi kama kisuman sih kini koru, aru manusia niku aja kau mau hoi kau itu nih sukan dihubungi apa tham, mohila kalau kamu hari besi hoi, dihubungi kapur dua apa, kayak gini dia, mana ulah lagi kayak lu kok, takut hoi kau গতিকে আহক মই কি কি কৈছো আপোনাক সকলোখিনি দেখাই যাবলৈ মই এটা চেষ্টা কৰিম প্ৰথমতে এতিয়া কামৰ গোবৰটো পাই ষ্টাৰ্ট কৰিছো গোবৰটো মেলি দিলো এ গৰু মেলি দিলো এতিয়া মই গোবৰখিনি এতিয়া পেলাই লওঁ তে গোবৰ দেখি জানা কেনে একদম মুটি দিলে এটা ডুঙা পাতি গল এখিনি একে হাতে উঠাব লাগিব কাৰণ আৰু এনে কেনে কইলে কেনে হ'ব এতিয়া কু লগাব নাপায় বুলি কয় মইতো নলগাও বাবা আজিলৈকে গৰু গোবৰ পেলাওঁতে কু মই ব্যৱহাৰ কৰা নাই গতিকে এতিয়া মই এই গোবৰখিনি পেলাই লওঁ গোবৰ পেলোৱাৰ পিছত Aro ini kama sih dia. Gue besi nai, eta huru eta dango. Ini ada zama koi dulu. Ini naikol puli, ini cuma naikol bos. Mau iman ketiak nahan dong, pokok ketiak. Ini dulu leu. Isuman pertama bela papau. Jani boleh sesta koru, aru koi su. Mana bela kota tadi, dia kikom mau naikol gue coba kau bela, hodai naikol gue itu. এনেকে সফা কৰি ৰাখিব লাগে আপোনা ইয়াত একো বেছি বস্তু দিব লাগে নাই এনেকে অলপ সফা কৰি অলপ গুইটো অকণমান মাটিটো ডাউন কৰি এনেকে এই গুইত সদায় নিমখ অলপ অলপ দি দিব লাগে সদায় নহয় মানে মাহেকে পখেকে দি থাকিব লাগে আৰু এনেকে এইটো সফা কৰিলোঁ এনেকে সফা কৰি ইয়াত নিমখ দিব লাগে নিমখ দিলে কিছুমান মানে পোক পৰুৱা মৰি যায় এইটো এনেকে এনে কেটো নাইকল গুড়ি আৰু আছে ইফালে এজোপা আছে সেইজোপা চফা কৰি লওঁ এই ডাঙৰ হোৱাৰ পিছত মানে কি হয় এইলৈকে মানে ইটা গুড়ি টান টান বস্তু দি দিব লাগে টান দি দিব লাগে এনেকৈ তেতিয়া গুড়িটো মানে আপিয়াল হৈ থাকে টান হৈ থাকে গুড়িটো একদম পূৰা টান হৈ যায় তেৰে কল পুলি এইটো কাটিছিলোঁ আকৌ উঠিলে ইয়াক কাটিব লাগিব টান হৈছে এনেধৰণে সদায় গুড়িটো নাইকলৰ গুড়িবোৰ আপোনাৰ চফা কৰি দিব লাগে সময় লাগে সময় নাপাওঁ কি কৰিব সদায় নচলিলেও নহয় ডিউটিটো কৰিব লাগিব ন ডিউটি নকৰিলে জানো হ'ব এনেকৈ এইখিনি মই গোটেইখিনি চফা কৰিব লাগিব এইটো এটা এইটো এইটোতো বাৰু চফা হৈয়ে আছে মাজে মাজে কৰি থাকে আমাৰ এওঁ কয় বাৰু দেই নকৰা নহয় সেইবুলিয়ে মই অকল ৰক্ষা পাইছোঁ নহ'লে একো পুলি নুঠিলেহেঁতেন কাৰণ যিহেতু মই সময় নাপাওঁ এওঁ কৰি থাকে হওকখিনি বুলি ক'লেও বেয়া নহয় মই অকল প্ৰথম গুড়িটোহে ধৰি দিব লাগে বেয়া নহয় এটা মোক সহায় কৰে যেতিয়া মোৰতো তেওঁ সহায় কৰিব লাগিব এয়া নেমু একদম মানে খাব পৰা হৈ গ'ল খাই আছোঁ মই একদম ধুনীয়াকৈ পাৰি নেমু আছে কেইবাজোপা আছে মানে কমচে কম মোৰ এতিয়া এনেকৈ হিচাপ কৰিলে 15 জোপামান আছে নেমু দেই নেমুটো বাৰু আপোনালোকৰ আশীৰ্বাদ মই কিনিব নালাগে আটলাচ খালোঁ এই আটলাচ মই আগৰ ভিতৰত আটলাচ দেখাইছিলোঁ চব পকি গ'ল এতিয়া এইবোৰ এতিয়া আজিকালি দেখিছোঁ বজাৰত বহুত কমেই পাব বোলে এই এনেকৈ চালে গম পায় পকিছে না পকা এইটো কেঁচা হৈ আছে দুটামান নিজে নিজে হৈ গ'ল কল থোকা প্ৰথম লাগিছে যদি যথেষ্ট ডাঙৰ হৈছে এইজোপা কল থোকা ভি খাই আহিছে ইয়াত মই এতিয়া এই বাঁহডালে মই বনাই থৈছোঁ এতিয়া ইয়াতে ঠেকা দিম ঠেকা দিলে এতিয়া বতাহ মাৰিলেও ভাগি নপৰে প্ৰথম লাগিছে ন আৰু বজাৰ কিনিবলৈ গ'লেও একদম দহজন হিচাপেহে লয় বহুত দাম এতিয়া ঠেকাটো এতিয়া লগাই দিলোঁ মই সব গপীয়া হৈ গ'ল আৰু এতিয়া হাঁচি গছ কেইজোপামান আছে তাৰপিছত আপোনাৰ তামোল পুলিকেইটাও গুড়িকেইটা চফা কৰি দিম এখনেই মোৰ বাৰীখন আৰু এয়া তালে পাণ গছ পাণ দুজোপামান আছে গোল নেমু ফুলিছে গোল নেমু যোৱাবাৰতো বহুত গোল নেমু লাগিলে যোৱাবাৰ মই এটা ভিডিঅ' দিছিলোঁ গোল নেমু ভিডিঅ'টো আপোনাৰ ইয়াত লাগিছিলে ফুল নাই বতাহে হৰুৱাই পেলালে একদম হৰুৱাই দিলে এইবাৰ কি হয় নাজানো গোল নেমু অৱস্থা ত' গতিকে বন্ধুসকল এনেকৈ মই লাগি আছোঁ বাইক এইজোপা হাঁচি গছজোপা মই হাঁচি গছৰ কথা কৈছিলোঁ যে এইজোপা হাঁচি গছ ডাঙৰ হৈছে আছে কেইবাজোপা আছে হাঁচি গছ এইজোপা জালুক এজোপা দেখিছে না বাঁহ পাত একদম বাঁহ পাতে মানে একদম নদৰা হৈছে পানী পৰিলেও নে বাঁহ পাত যদি থাকে বৰষুণ দিলেও বাঁহ পাতৰ পৰা পানী তুলিলে নোসোমাব গুড়িত গোবৰ চোবৰ দি থোৱা আছে ধুনীয়াকৈ এইবোৰ অকণমান মানে এনেকৈ খুচৰি দিওঁ কেলৈ দিওঁ মানে ইয়াত তেতিয়া পানীটো দিলে পুতকৈ সোমাই যাব নহয় ওপৰত দি পানী দিলেও পাইপে পানী দিলেও পাগৰি যায় সেইজোপা ডাঙৰ হৈছেগৈ আৰু এই যোৱা বছৰ নহয় বেছি দিন হোৱা নাই বাৰু
পাঁচ মাহমান হল তথাপিতো ৰোৱা, এই বেছি ডাঙৰ সোনকালে ডাঙৰ নহয় দেখোন জালুকবিলাক, বেলেগৰ আপোনালোকৰ তাত হয় যদি নাজানো দেই, আমাৰ কিন্তু এনেকুৱা আছে বালিয়া মাটি যে, গতিকে এয়াই। লগতে এইজোপা সাঁচি গছ আছে, সাঁচি গছৰ গুৰি চফা নকৰিলেও হয়, এইটো গুৰিটো মানে একো দিগদাৰ নাই, ইয়াত নকৰিলেও এজোপা এইজোপা এজোপা জালুক মানে কুকুৰা খুচৰে বুলি মই আকৌ মাজে মাজে ইয়াত জেংগো দি দিওঁ, মানে ইয়াত জেং দি দিওঁ, কেলে কুকুৰা আছে যে আমি পোহোঁ ওচৰ চুবুৰীয়া আছে, ঠেং মাৰি মাটি পূৰা পেলাই দিয়ে, সেইকাৰণে মই অলপ জেংগো দি থৈছোঁ, একো দিগদাৰ নাই, মাটিটো অলপ খুচৰি দিম, বৰষুণ দিলে ইয়াত পানী সোমাবৰ কাৰণে, এনেকৈ আৰু আমাৰ খেতিয়কসকলে বহুত কথা জানে, গতিকে কমেণ্টত মোক অনুগ্ৰহ কৰি ক'বচোন বস্তুটো কেনেকৈ কৰিলে কি হয়, অকণমান বুজি পাম তেতিয়া। পাণ কেইজোপা সেইকেইজোপা, এয়া এইজোপা এইবছৰ যোৱা বছৰ দপি আছিলে তামোলজোপা, সেইজোপা তামোল দপি আছিলে নৰলে, এইবাৰ হয়তো ৰ'ব লাগে, আৰু পাণো সেইজোপা খোৱা মানে বেছি নাই নহয় হৈ যায় আৰু, মোটামুটি ঘৰত কাম চলি যায়, সকামে নিকামে ধুনীয়া কাম চলি যায়। আৰু এইজোপা জামু ডাঙৰ হৈছে আৰু, এইজোপা ডাঙৰ হৈছে, খাবলৈ পাম ঘৰতে, হয়তো এইবছৰ নালাগিলে অহা বছৰলৈ, এইবছৰ নহ'লে অহা বছৰলৈ হয় বা, এইজোপা জলফাই অহা বছৰলৈ খাম, হাই মাতিম আপোনালোকক আহিব, এইজোপা জলফাই ডাঙৰ হৈছে আৰু, গোবৰটো সেইকাৰণে গুৰিতে পেলাই দিছোঁ ফপকৈ বাঢ়ি যাওক বুলি। তো বেঙেনা কৰিছেনে, মই হ'লে তিনিজোপা কমচে কম লগাইছোঁ দেই, এইটো বেঙেনা চাওক, এই বেঙেনা ৰেট লাগি যায়, কালি যোৱা ৰাতিও খালোঁ, এই মানে মানুহজনীয়ে পিটিকা কৰি থৈছিলে জুইত, ধুনীয়া বঢ়িয়া লাগিলে, এই তিনিজোপা চাৰিজোপামান হৈছে, মাটিও কম, মাটি নাই যে, এইখন এটা কৰিছোঁ আৰু নিজৰ বুলি। তামোল পূৰা খাম তামোল, আৰু এইজোপা বহুত মূল্যৱান গছ, ই হয় জানে আকৌ নাথা বুলি কয়, বহুত দৰৱ লাগে, গতিকে এইজোপা মই জীয়াই ৰাখিছোঁ, গতিকে থাককচোন বাৰু, কামৰ বস্তু এইবিলাক নিশ্চয় কামত দিব। লিচু, লিচু এই লিচুজোপা মানে ডাঙৰ নোহোৱা বাঁহ গছৰ তলত, বাম আছে আকৌ দেই, এইফালে আপোনাৰ এয়া এইজোপা মধুৰি, আপোনালোকে ক'ব নক'ব আকৌ দেই, এইটো গুৰি চাফা কৰিবলৈ গৈ পিনে গছখিনিয়ে দেখাই আছে বুলি, মই দেখাই দিছোঁ, এইটোতো অকণ ভাল লাগে ন দেখাই পিনে, তো দেখাই দিছোঁ, জহাজি এইজোপা জহাজি, মৌ মৌ জুই জুইতে যেন তেনে আছে, ইমান আদল কৰিলে নহয় ঐ বস্তুবিলাক, কুঁহিয়া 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 কুঁহিয়া, যোৱা বছৰ ভাল হৈছিলে, সেই মাজত কৰিছিলোঁ। আচলতে এইবিলাক মাইকী মানুহৰ কাম, ফুলৰ গুৰি চাফা কৰা, ফুলবোৰ প্ৰতিপাল কৰা, এইবোৰ মাইকী মানুহৰ কাম, কিন্তু তেওঁ সময় পোৱা নাই, মই নুদুখো, গতিকে অকণমান মই সহায় কৰি দিছোঁ তেওঁ ফুলৰ টাবকেইটা। তো আচলতে কি হয়, সপ্তাহৰ মূৰে মূৰে কৰি থাকিব লাগে চাফা, তেতিয়া ধুনীয়া হৈ থাকে, দেখিবলৈ ভাল হয়, পুলিটো অকণমান জীয়াই থাকিবলৈ সুবিধা পায়, নহ'লে বেলেগ বন হ'লে মানে ইয়াৰ হেৰিটো অলপ মানে টেম্পাৰটো কমি যায়। এইকেইটা বাৰু ঠিকে আছে, এইকেইটা কৰিলে দা ঠিকে আছে, এনেকৈ মানুহজনে অকণমান যিমান পাওঁ অকণ সহায় কৰি দিছোঁ, আৰু নিজেও মোৰ কামো হৈছে, দিয়ক মোকামিলাকে কামটো কৰিলে এনেও ভাল লাগে, কাম কৰি আছোঁ যে আজি একদম বাই বাই চাহ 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 একদম মানে আনকালে এবাৰ হ'লে আজি দুবাৰ দিনবাৰ চাহ চাহ, গতিকে চাহকণ খাই লওঁ, গেছৰ টেবলেটটো খাই চাহটো খাই দিলোঁ, চাহটো খোৱাৰ পিছতে বাৰীত অলপ কাম কৰিলোঁ ন, কাম কৰাৰ পিছত এতিয়া ঘৰৰ গাখীৰ আছে, এগিলাচ মাৰি লওঁ ধুনীয়াকৈ। তুমি এইবিলাক কি কৰিছা, মুখত কি কৰিছা এইবিলাক, বা মুখনো গাখীৰ সানে নিব, গাখীৰ আনি বগা হ'ব খুজিছে নেকি, বগা হৈছে গাখীৰ ঘঁহি, উপায় নাই কি কৰিব, এতিয়া বাৰীয়ে অমিতা এটা পাৰি আনিলোঁ, এয়া ধুনীয়াকৈ কাটি ল'লোঁ, পকা অমিতা নিজৰ বাৰী অমিতা, অকণমান ক'লা নিমখ দি লৈছোঁ, ক'লা নিমখ দি অকণমান ষ্টেণ্ডাৰ্ড কাটা চামুচে খাই দিছোঁ, খাই দিওঁ ধুনীয়াকৈ কাটা চামুচে খাই লওঁ, এইয়া মোৰ ছাইডত তেওঁ মাৰি আছে, প্ৰথমতে নাখাওঁ নাখাওঁ কৈ আছিলে, পাৰি আনি যেতিয়া কাটি কুটি দিলোঁ ন, মোতকৈ আগতে ফাৰ্ষ্ট লাগি গ'ল, নিজৰ কাপোৰকেইটা নিজে তিয়াওঁ, চাফ দি দিম এতিয়া, এয়া মানে অলপ দিলোঁৱে আগতীয়াকৈ, তেওঁলোকে চাফ দি লৈছোঁ, চাফ দিয়া কাপোৰকেইটা তিয়াই দিওঁ, এইকণতো অকণ সহায় হয় ন, মানুহজনী সহায়, কাপোৰকেইটা পানীটো মই জমা কৰি ল'লোঁ, পানী একদম ফিল্টাৰত জমা হৈ গ'ল কাপোৰৰ পৰা, এতিয়া কাপোৰখিনি ধুনীয়াকৈ চাফত ডুবাই থৈ দিম, ধোৱাটো তেওঁ ধুব, মই খালি অকণ সহায় কৰি দিছোঁ তেওঁ। আজি ঘৰত থকা দিনটো এনেধৰণেই মিলিজুলি চৰকাৰ কৰি পাৰ কৰি দিলোঁ, পুনৰ লগ পাম মোৰ অন্য এটা ভিডিঅ'ত, আজিলৈ আহিছোঁ, ধন্যবাদ, জয় আই অসম।